গাইজ যোৱাকালিৰ এটা ভিডিঅ' আছিলে, মই মানে আপলোড কৰিব টাইম নাপালোঁ, সেয়া আজি দেখাই আছোঁ ৰ'ব। এয়া প্ৰথমতে কেৰাহীখন পাতি অকণমান তেল লগতে 2টা তেজপাত দিলোঁ। তাৰপিছত এনেকুৱাকৈ জহা চাউল, গাজৰ, মটৰ, অলপ বন্ধাকবি এনেকুৱাকৈ গোটেইখিনি ধুই ল'লোঁ, মানে তিয়াই থৈছোঁ 2-3 ঘণ্টামান। তাৰপিছত এইখিনি ধুনীয়াকৈ ভুনি লৈ এয়া দি দিলোঁ। গাজৰ দিছোঁ, বন্ধাকবি, দালি দিছোঁ 2 ধৰণৰ। ইয়াতে দিলোঁ অকণমান মছলা, মানে আদা নহৰু পেষ্ট, গোটেইখিনি মছলা ইয়াতে দিব লাগিব। এতিয়া এনেকুৱাকৈ মছলাখিনি দি এইখিনি ধুনীয়াকৈ ভুনিব লাগিব। এয়া আদা নহৰু পেষ্ট, অকণমান নিমখ, লগতে জালুকৰ গুড়ি, জিৰা, ধনিয়া এইবিলাক, হালধি, অকণমান হালধি কম কৰি দিছোঁ, ইমান বেছি দিয়া নাই। এনেকুৱাকৈ এইখিনি ধুনীয়া মিক্স কৰিব লাগিব। লগতে এটা ডাঙৰ বিলাহীও দিছোঁ। এয়া গৰম পানী বহাই দিছোঁ। এইপিনে আকৌ পকৰি বনাব লাগিব। তাৰপিছত এনেকুৱাকৈ ধুনীয়াকৈ ভুনি লৈ ইয়াতে দিলোঁ গৰম পানী। ৰোজা ৰাখি থাকিলে অকণমান এডিটিং কৰিবৰ কাৰণে অকণমান প্ৰব্লেম হয়, তথাপি বনাই আছোঁ বাৰু। এয়া হৈয়ে যাব ৰেডি। এটা বিলাহী দিছিলোঁ ডাঙৰ কৰি কাটি কেনে, এয়া দেখিছেনে? বিলাহী দিলে কালাৰটো ধুনীয়া হয়, খাবলৈও টেষ্টি হয়। এয়া খিচিৰিখন আজি বনাই দিলোঁ, ধনিয়া পাত দিলোঁ ইয়াতে অলপ বেছি কৰি। এনেকুৱাকৈ এইখিনি মিক্স কৰি দি আকৌ অকণমান দমত বহাই থৈ দিম। গাইজ মই তেলত অকণমান পাঁচফোৰণ দিছিলোঁ, মানে খিচিৰিত পাঁচফোৰণ দিলে বহুত বেছি ভাল হয়, সেইটো কাৰণে মানে টেষ্টি লাগে। পাঁচফোৰণ দিছোঁ, মই ক'ব পাহৰি গ'লোঁ। ইয়াতে অকণমান ঘি দিলোঁ ওপৰত, দি এনেকুৱাকৈ আৰু বহাই দিলোঁ। এয়া টিকলিটো মোৰ লগত আছে, কিবা কিবি আমি কথা পাতি আছোঁ। এনেকুৱাকৈ তাক টেষ্ট কৰি চাব দিওঁ, খানাবিলাক কেনেকুৱা হৈছে, নিমখ চিমখ হ'লনে নাই, যিহেতু তাই বাচ্চা হয়, ৰোজা ৰাখিব নোৱাৰে। এনেকুৱাকৈ মোৰ লগতে থাকে তাই। এয়া খিচিৰি ৰেডি হৈ গ'ল গাইজ, কেনেকুৱা লাগিছে জনাবচোন। ৰেডি হৈ গ'ল, এয়া ইফতাৰীৰ খিচিৰি ৰেডি। বাকী লাইক কমেণ্ট কৰি দিব কেনেকুৱা লাগিছে, ভাল লাগিলে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব। এনেকুৱাকৈ মানে গাইজ মই হটকেছত সোমোৱাই থৈ দিম, যিহেতু গৰম থাকিব লাগিব, অলপ টাইম আছে। এয়া মানে হটকেছত থৈ দিলোঁ। বাকী ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবচোন, ভাল লাগিব। এনেকুৱা মানে বইল খিচিৰি খাব লাগে, বেছি মছলা দিয়া নাই। ৰোজাৰ মাহত যিহেতু ইফতাৰীত এইবিলাক খালে বহুত বেছি ভাল। ইপিনে টিকলিক ক'লোঁ যে অকণমান খাই কেনে চোৱা নিমখ চিমখ হৈছেনে নাই, তাই খাই ক'ব এতিয়া। চাওঁ খিচিৰিটোত নিমখ হৈছেনে চোৱা, চোৱাচোন, বিছমিল্লা কৈ চোৱা। নিমখ হৈছে, ঠিক হৈছে। আমি ৰোজা ৰাখিছিলোঁ, খাই চাব নোৱাৰোঁ। দিয়া খাই লোৱা, হেৰিত যোৱা, তাতে বহিবা যোৱা, চেয়াৰত বহিবা যোৱা।